জনাইছোঁ সকলোকে আজি এটা মোবাইল ঠিক কৰিলোঁ মোবাইলটো লৈ আহিছে কাষ্টমাৰ এজনে তেখেতে কোৱা হিচাপত টাকৰ ওপৰৰ পৰা মন নোহোৱাত মোবাইলটো লৈ আহিল আমাৰ তাত আমি ফাৰ্ষ্ট চাৰ্জ দি চাই দেখিলোঁ মোবাইলটো ঠিক হ'ব তেখেতক কোৱাত তেখেতে ক'লে মোবাইলটো নিউ কৰি দিব লাগে চ' আমি বেছি দেৰি নকৰি মোবাইলটো ঠিক কৰি দিলোঁ ডিছপ্লে বডি ফ্ৰেম চেঞ্জ কৰি চালোঁ মোবাইলটো ঠিক হৈ গ'ল কাষ্টমাৰজনক জনালোঁ পাছৱৰ্ডটো নাই তেখেতে নাজানে চ' আমি পাছৱৰ্ডটো ৰিমুভ কৰি দিলোঁ আজিকালি মোবাইলৰ পাছৱৰ্ড ৰিমুভ কৰিব পাৰি উইদাউট ডাটা লছত আপোনালোকৰো যদি এনেকৈ মোবাইল বেয়া হৈ আছে আমাক দি চাব পাৰে আৰু পাছৱৰ্ড ৰিমুভ কৰিব লাগিলে আপোনালোকৰ মোবাইলৰ কিনা কাগজখন লাগিব বিলখন লাগিব তেতিয়াহে আমি পাছৱৰ্ডটো ৰিমুভ কৰি দিব পাৰিম আমাৰ ভিডিঅ'বিলাক চাই ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু আমাৰ ঠিকনা চিপাঝাৰ মহাবিদ্যালয়ৰ ওচৰতে আমাৰ ফোন নম্বৰ দিয়া আছে ফোন নম্বৰ ফোন কৰি ল'ব ধন্যবাদ